নমস্কাৰ বান্ধৱীসকল মই আজি মোৰ বগা কাপোৰ এযোৰ কৰি আছোঁ ফেব্ৰিক ডিজাইন জাপি ডিজাইন মই বোলো ভাবিছিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ মই কেনেকৈ কৰিছোঁ এইটো মই সেউজীয়া আৰু ৰঙা ব্যৱহাৰ কৰিছোঁ আৰু 3D আউটলাইনাৰ এটা ব্যৱহাৰ কৰিছোঁ চাওকচোন প্ৰথমে মই এইটো জাপি ডিজাইনটো আঁকি লৈছোঁ এনেকৈ গোলকৈ আপোনালোকে এইকেইটা পাত বা এইকেইটা হেৰিকেইটাও আঁকি ল'ব পাৰে মই আঁকি লোৱা নাই মই নিজে আন্দাজ মতে দিম এনেকৈ মই আঁকি লোৱা নাই মই এনেকৈ খালি ৰাউণ্ডকেইটা আঁকি লৈছোঁ এইটোত মই গ্ৰীণ দিম এতিয়া চাওকচোন প্ৰথমে মই এইটোত যেনেকৈ গোল্ডেনখিনি আছে গোল্ডেনখিনি প্ৰথমে কৰি ল'ম এনেকৈ গোটেই ৰাউণ্ডটো গোল্ডেন কৰি ল'ম কেৱল এইখিনি জেগা এই সৰু জেগাকণ এইকণহে নকৰোঁ কাৰণ এইকণত মই গ্ৰীণ ব্যৱহাৰ কৰিছোঁ সেইকাৰণে সেইখিনি জেগাত গোল্ডেন নিদিওঁ বাকী গোটেইকেইটা আৰু মাজৰ এই বলটোতো মই গোল্ডেন কৰি ল'ম গোটেই ৰাউণ্ডটো এতিয়া চাওক মোৰ গোল্ডেনৰ কামখিনি শেষ হ'ল এতিয়া মই গ্ৰীণ ব্যৱহাৰ কৰিম গ্ৰীণকেইটা মই মোৰ আন্দাজ মতে দিম কাৰণ মাজৰ এইডাল মই ধৰিব পাৰি আছোঁ এতিয়া গ্ৰীণ নিচিনাকৈ এনেকৈ পাত পাত ডিজাইনত মই এটা এৰি এটাকৈ এনেকৈ পাত পাত নিচিনাকৈ এটা এৰি এটা কাৰণ মই মাজত যিহেতু ৰেডটো ব্যৱহাৰ কৰিম সেইটো কাৰণে এনেকৈ আন্দাজ মতে এটা এৰি এটা পাত এনেকৈ এটা এৰি এটা পাত দি যাম এইটো চাওক প্ৰথম ৰাউণ্ডটোৰ মই গ্ৰীণখিনি কমপ্লিট কৰিলোঁ এতিয়া মই দ্বিতীয় ৰাউণ্ডটোতো এনেকৈ গ্ৰীণকেইটা একেবাৰে মই গ্ৰীণৰ কামটো শেষ কৰি ল'ম এনেকৈ কণ্টিনিউ এনেকৈ দি যাম এয়া চাওকচোন দ্বিতীয় ৰাউণ্ডটো কমপ্লিট হ'ল এইবাৰ মই তৃতীয় ৰাউণ্ডটোৰ একেবাৰে গ্ৰীণকেইটা এনেকৈ দি ল'ম একেবাৰে সহজ আপোনালোকে বহুত কম সময়তে